মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আজিৰ এই ভিডিঅ'টিত আমি ক্লাছ 7ৰ ইংলিছ টেক্সট বুকৰ লেসন নম্বৰ 2 উৰুকা এডভেঞ্চাৰ এই পাঠটো আমি আলোচনা কৰিম। ইয়াৰ আগৰ দুটা ভিডিঅ' দিয়া হৈছে, যি দুটা ভিডিঅ'ত প্ৰথমটো পাঠ হবিজ গোটেই পাঠটোৰ অসমীয়া এক্সপ্লেনেশ্যন আৰু প্ৰশ্ন উত্তৰ সহ দিয়া হৈ আছে দুটা ভিডিঅ'ত। গতিকে যদিহে চোৱা নাই এই ভিডিঅ' দুটা মোৰ ডেছক্ৰিপশ্যনত দি দিম, এতিয়া সেইটো চাই ল'বা। তো আজি আমি যিটো লেসন 2 উৰুকা এডভেঞ্চাৰটো আৰম্ভ কৰোঁ। উৰুকা এডভেঞ্চাৰ, উৰুকা মানেতো চবেই জানা অসমীয়া ল'ৰা ছোৱালীসকলে, যিটো বিহু মাঘ বিহুৰ আগৰ কথা কৈছে। ইয়াতে বিহুৰ আগদিনা যে উৰুকা হয় সেই উৰুকা কথা আছে। উৰুকা বুলি আচলতে অকল মাঘ বিহু নহয়, বহাগ বিহুতো থাকে, কিন্তু ইয়াত মাঘ বিহুৰ কথা কৈছে। উৰুকাৰ দুঃসাহসিকতাৰ কাম, এডভেঞ্চাৰ মানে হৈছে দুঃসাহসিক কাম। The word adventure means an unusual and exciting experience. Look at the picture below. Have you ever experienced a nightly adventure like this? Share with your classmates what kind of an adventure you had. Now read what happened to Mohan and his friends one night. Yet কৈছে the word adventure means an unusual and exciting experience. এই এডভেঞ্চাৰ শব্দটোৰ অৰ্থ হৈছে এটা আনইউজুৱেল, তাৰমানে যিটো সচৰাচৰ নহয়, অসাধাৰণ, অলৌকিক, এণ্ড এক্সাইটিং এক্সপেৰিয়েঞ্চ, এটা খুব এটা উত্তেজিত এটা অভিজ্ঞতা, এক্সপেৰিয়েঞ্চ। তো এইটো কাৰণে কৈছে দুঃসাহসিকতা কাম, য'ত তোমাৰ জেনেৰেলি নোহোৱা, তাৰমানে সাধাৰণতে নহয়, হৈ নাথাকে, আৰু খুব সেইটো এক্সাইটিং হয়, উত্তেজিত হয়, উত্তেজনামূলক হয় কথাষাৰ। কেনেকুৱা হ'ব এইটো লাষ্টত মই ভালদৰে কৈ দিম গোটেই লেচনটো পঢ়োৱাৰ পাছত। Look at the picture below. তলৰ ছবিখনলৈ চোৱা। Have you ever experienced a nightly adventure like this? এনেকুৱা ধৰণে এই ছবিটোলৈ চাবলৈ কৈছে, আৰু তুমি কেতিয়াবা এনেকুৱা ধৰণৰ দুঃসাহসিকতা কাম তোমাৰ আছে নেকি, তেনেকুৱা এক্সপিৰিয়েঞ্চ হৈছে নেকি, তোমাৰ অভিজ্ঞতা আছে নেকি তেনেকুৱা কামৰ বুলি কৈছে। শ্বেয়াৰ উইথ ইয়ৰ ক্লাছমেট হোৱাট কাইণ্ড অফ এন এডভেঞ্চাৰ ইউ হেড। আৰু তেনেকুৱা যদি তোমাৰ কিবা এডভেঞ্চাৰ আছে তোমাৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰা, কোৱা কেনেকুৱা আছিলে। নাও ৰিড হোৱাট হেপেন টু মহেন এণ্ড হিজ ফ্ৰেণ্ড ওৱান নাইট। আৰু এতিয়া পঢ়া মহেন আৰু তাৰ বন্ধুসকলৰ এদিন ৰাতি, এটা ৰাতিত কি হৈছিলে সেই বিষয়ে ইয়াতে আছে। Mohendra, lovingly called Mohan by his friends, is talkative, restless, and always cheerful. মহেন্দ্ৰ, যাক সকলোৱে মৰমতে তাৰ বন্ধুসকলে মহেন বুলি ভাবে, লভিংলি কল মহেন বাই হিজ ফ্ৰেণ্ড, মহেন বুলি মাতে, মৰমতে সকলো বন্ধুবোৰে তাক মহেন বুলি মাতে। ইজ টকটিভ, ৰেষ্টলেছ, এণ্ড অলৱেজ চিৰফুল। কৈছে খুব সি এটা টকটিভ হয়, যিজন খুব কথা চহকী, খুব বেছিকৈ কথা কোৱা মানুহ কৰা হয় টকেটিভ। তাৰপিছত ৰেষ্টলেছ, বিৰামহীন, কোনো শান্তি নাপায় অকণো, এণ্ড অলৱেজ চিৰফুল, আৰু সদায় খুব সুখী হৈ থাকে। On the eve of the Assamese harvest festival Magh Bihu this year, his friends Sanju, Nantu, Rinku and Ruman visited him. On the eve of the Assamese harvest festival Magh Bihu, আৰু এই যিটো মাঘ বিহু, সেই মাঘৰ বিহুৰ ইভ দিনা, বিহুৰ আগদিনা তাৰ ঘৰলৈ তাৰ যিসকল বন্ধু সঞ্জু, নন্তু, ৰিংকু আৰু ৰুমন তাৰ ঘৰলৈ গৈছে। ইট ৱাজ দ্য উৰুকা নাইট, আৰু সেইদিনা আছিলে উৰুকাৰ ৰাতি। They proposed that Mohan should lead them in an Uruka adventure, আৰু সিহঁতে তেওঁক এটা প্ৰস্তাৱ দাঙি ধৰিছিলে তাৰ ওচৰত, যে তুমি তেওঁলোকৰ যি উৰুকা এডভেঞ্চাৰ, ৰাতি তেওঁলোকে এটা দুঃসাহসিকতা কাম কৰিব, সেই কামটোৰ বাবে তেওঁক লিড ল'বলৈ কৈছিলে, তাৰমানে তেওঁৰ তত্ত্বাৱধায়ক হ'বলৈ কৈছিলে, ক'বলৈ গ'লে মূল মানুহজন হ'বলৈ কৈছিলে সেই এডভেঞ্চাৰটো। Mohan jumped up excitedly and looked at his friends with an air of authority. মহেন জাম্প আপ এক্সাইটেডলি, মহেনে খুব উত্তেজিতভাৱে জঁপিয়াই উঠিছিল, এণ্ড লুক এট হিজ ফ্ৰেণ্ডছ উইথ এন এয়াৰ অফ অথৰিটি, আৰু গোটেই বন্ধুসকললৈ চাইছিলে। কেনেকৈ চাইছিলে? উইথ এন এয়াৰ অফ অথৰিটি। উইথ এন এয়াৰ অফ অথৰিটি মানে যেতিয়া কোনো মানুহ এজনে আনজনতকৈ যেতিয়া ক্ষমতাশালী বুলি ভাবে, তেনেকুৱা ক্ষেত্ৰত এইটো উইথ এন এয়াৰ অফ অথৰিটি শব্দটো ইউজ কৰে। তো এইটো ইয়াতে কৈছে যে যেতিয়া সি তাৰমানে তাক সেই দায়িত্বভাৰটো দিছে, তেতিয়া সি দায়িত্বটো লৈ পিনে সি নিজকে এজন বহুত ক্ষমতা আছে, সি সক্ষম, সিহঁততকৈ ওপৰত, তেনেকুৱা ধৰণৰ ভাৱে চাৱনিটো দিছিলে, সেইটো কথাই কৈছে। হি ৱাজ ৰেডি ফৰ এনি এডভেঞ্চাৰ, সি যিকোনো দুঃসাহসিকতা কামৰ বাবে সি সদায় প্ৰস্তুত আছিলে। সঞ্জু, দ্য এল্ডেষ্ট এমং দেম, ছেইড ইন এন এক্সাইটেড ভইচ। সঞ্জু সেই গ্ৰুপটোৰ, সেই যিসকল
লগৰ বন্ধুৰ কথা কৈছে সেই সকলোতকৈ ডাঙৰ হৈছে সঞ্জু আৰু সি এটা এক্সাইটেড ভইচেৰে কৈছিলে উইল স্পেণ্ড দ্য নাইট ইন আৱাৰ ভেলাঘৰ আৰু কৈছে কি বুলি যে আমি গোটেই ৰাতিটো ভেলাঘৰতে কটাম when everyone is asleep we'll go and pick vegetables and have another feast tomorrow আৰু যেতিয়া সকলোবোৰ শুই যাব তেতিয়া আমি আমি যাম কলৈ যাম পিক ভেজিটেবলছ এণ্ড হেভ আনাডাৰ ফিষ্ট টুমৰো বেলেগৰ ঘৰৰ পৰা কি কৰি আনিমগৈ ভেজিটেবলছবিলাকহে আনিমগৈ চুৰ কৰি আনিম আৰু মাঘৰ বিহুত এনেও চুৰ কৰা এটা নিয়ম আছেই আগৰে পৰা তো সেইটো কথা হৈছে যে আমি সকলোৱে যাম ভেজিটেবলছ শাক পাচলি চুৰ কৰি আনিম এণ্ড হেভ আনাডাৰ ফিষ্ট টুমৰো আৰু পিছদিনাখনি বেলেগকৈ এটা আমি খানা খাম Oh yes, it is our age-old custom. We must honor it. Mohan responded gleefully. আৰু যেতিয়া সেই কথাষাৰ ক'লে সেই কথাষাৰ কোৱাৰ পিছত মহেনে হয় এইটোতো আমাৰ পুৰণিৰ পৰাই চলি অহা প্ৰথা হয় আমি ইয়াক এইটো কৰিব লাগিব তেনেকৈ বুলি সি খুব আনন্দেৰে উত্তৰ দিছিলে ৰেছপণ্ড কৰিছিলে চুন দ্য গ্ৰেণ্ড উৰুকা ফিষ্ট ৱাজ অভাৰ আৰু তাৰপিছত যেতিয়া সেই ফিষ্টটো সিহঁতৰ উৰুকা ফিষ্টটো শেষ হ'ল তাৰমানে খানা খালে আৰু খোৱাৰ পাছত এভৰিৱান লেফ্ট ফৰ দ্য ৰেচপেক্টিভ হোমছ সকলোবিলাকত মানুহ চবেইটো খাইছে সকলো মানুহ কি হ'ল নিজৰ ঘৰে ঘৰে ঘূৰি গ'ল দ্য মিছিভিয়াছ ফাইভ ষ্টেড বিহাইণ্ড হাডলিং এৰাউণ্ড দ্য বিগ ফায়াৰ আৰু কি কৰিলে সেই যিসকল এই পাঁচটা এই বন্ধুবৰ্গ যি নামকেইটা কোৱা হৈছে ওপৰত সেই মহেন্দ্ৰৰ সেই যিকেইটা বন্ধু সিহঁত পাঁচটা আছিলে সেই পাঁচটা কি কৰি থাকিলে হাডলিং এৰাউণ্ড দ্য বিগ ফায়াৰ এটা জুই একুৰা ঠাণ্ডা যিহেতু জুই একুৰা জ্বলাই লৈ পিনি সিহঁতে সেই জুইকুৰাকে ঘেৰ মাৰি লৈ পিনি সিহঁতে গোটেইকেইটাই জুই ফুৱাই থাকিলে হুৱেন ইট ৱাজ পাছ মিড নাইট মহেন ৰ'জ আৰু যেতিয়া মাজনিশা হৈছে আৰু তেতিয়া কি কৰিলে মহেনে উঠিলে এণ্ড কমাণ্ডেড দ্য আদাৰ্ছ টু ফ'ল' হিম ইন দিয়াৰ নকটাৰ্নেল এডভেঞ্চাৰ আৰু কি ক'লে মহেনে উঠি লৈ পিনি তাৰ লগৰসকলক তেওঁক ফ'ল' কৰিবলৈ পিছে যাবলৈ ক'লে ক'ত যাবলৈ ক'লে নকটাৰ্নেল এডভেঞ্চাৰ সিহঁতৰ যিটো নিশাচৰ যিটো সাহসিকতাৰ কাম আছিলে সেই কামটোলৈ যাব সিহঁতে সেই চুৰ কৰিবলৈ যাব লোকৰ বাৰীৰ পৰা শাক পাচলি আনিবলৈ যাব দে মেড ষ্ট্ৰেইট ফৰ শান্তিৰামছ হাউচ এট দ্য এণ্ড অফ দ্য লেন আৰু সিহঁতে কাৰ ঘৰলৈ বুলি বাট ল'লে ডাইৰেক্ট শান্তিৰামৰ ঘৰলৈ বুলি বাট ল'লে শান্তিৰাম ৱাজ এ ৰিটায়াৰ্ড আৰ্মি মেন এণ্ড ফাৰ্মিং ৱাজ হিজ হবি শান্তিৰাম হৈছে এজন ৰিটায়াৰ্ড আৰ্মি যিজনৰ হবি আছিলে খেতি কৰাটো হিজ গাৰ্ডেন ৱাজ ফুল অফ কেবেজেছ ব্ৰিঞ্জেলছ কেৰটছ এণ্ড আদাৰ ছিজনেল ভেজিটেবলছ আৰু তাৰ গাৰ্ডেনত গোটেই ফুল আছিলে বহুত আছিলে কি আছিলে কেবেজ আছিলে বন্ধাকবি আছিলে ব্ৰিঞ্জেলছ আছিলে বেঙেনা আছিলে কেৰটছ আছিলে গাজৰ আছিলে এণ্ড আদাৰ ছিজনেল ভেজিটেবলছ আৰু যিটো ঋতুগত শাক পাচলি হয় ঋতুমতে যি শাক পাচলি হয় তেনেকুৱা ধৰণৰ সেই ঋতুৰ শাক পাচলিবোৰ বহুতো আছিলে তেওঁৰ বাৰীত দে ৱাক কুৱাইটলি পজিং জাষ্ট টু পুট এছাইড দ্য বেম্বুজ অফ দ্য নঙলা এণ্ড টিপটোড ইনটু শান্তিৰামছ গাৰ্ডেন আৰু কি ক'লে সিহঁতে খুব কুৱাইটলি মনে গ'ল শান্তিৰে খুব একো হুলস্থুল নোহোৱাকৈ মনে গ'ল চাইলেণ্টলি গ'ল পজিং জাষ্ট টু পুট এছাইড দ্য বেম্বুজ অফ দ্য নঙলা এণ্ড টিপটোড ইনটু শান্তিৰামছ গাৰ্ডেন আৰু সিহঁতে কি কৰিলে সেই নঙলাডাল খুলিলে নঙলা মানে যিটো গেটৰ মুখত দিয়া হয় বাঁহেৰে দিয়া হয় সেই নঙলাডাল খুলিলে নঙলাডাল খুলি পিনি শান্তিৰামৰ গাৰ্ডেনলৈ সোমাই গ'ল দেন মহেন ষ্টপড ছাডেনলি আৰু তেতিয়া মহেনে হঠাতে ৰৈ দিলে হোৱাট উইল উই কেৰি দ্য ভেজিটেবলছ ইন উই ডিডণ্ট ব্ৰিং এ বেগ কি বুলি কৈছে যে হোৱাট উইল উই কেৰি দ্য ভেজিটেবলছ ইন আমি এই শাক পাচলিবিলাকত যে নিবলৈ আহিছোঁ কিহত নিম আমি উই ডিডণ্ট ব্ৰিং এ বেগ আমিতো একো বেগ চেগ অনা নাই নেভাৰ মাইণ্ড উই উইল কেৰি এজ মাছ এজ পচিবল ইন ইটছ হেণ্ড দ্য ফ্ৰেণ্ডছ ৰিপ্লাইড আৰু বন্ধুসকলে কি বুলি ক'লে সেইটো কথা চিন্তা কৰিব নালাগে আমি প্ৰত্যেকটোহেঁতে যিমানখিনি পাৰোঁ নিজৰ হাতে আমি লৈ যাম আৰু যিমানখিনি পাৰোঁ হাতে লৈ যাম তেনেকৈ বুলি ক'লে ইট ৱাজ অল ভেৰি চাইলেণ্ট ইন দ্য কোল্ড জানুৱাৰী নাইট আৰু খুব জানুৱাৰী এটা ৰাতি কোল্ড আছিলে খুব ঠাণ্ডা আছিলে জানুৱাৰী মাহৰ ৰাতি আৰু দ্য নাইট জাৰ এ স্মল স্পাইচেছ অফ হ'ল ৱাজ স্ক্ৰিচিং ইউৰেলি এট ৰেগুলাৰ ইণ্টাৰভেলছ আৰু কি হৈছে যে এটা নাইট জাৰে এটা চৰাই আৰু নাইট জাৰটো চৰাই কি কৈছে ফেঁচা নিচিনা চৰাই ৱাজ স্ক্ৰিচিং ইয়েৰলি এট ৰেগুলাৰ ইণ্টাৰভেলছ চিঞৰি আছে ইট মেড দ্য এটমছফিয়াৰ অল দ্য মোৰ হণ্টিং আৰু অকণো নোৰোৱাকৈ ৰেগুলাৰ ইণ্টাৰভেলত অকণো নোৰোৱাকৈ চিঞৰি আছে ইট মেড দ্য এটমছফিয়াৰ অল দ্য মোৰ হণ্টিং আৰু সেই যিটো এটমছফিয়াৰ আছিলে পৰিৱেশ আছিলে সেই চিটুৱেশ্যনটো সম্পূৰ্ণৰূপে অলপ ভয় লগা নিচিনা কৰি তুলিছে সেই চাউণ্ডটোৱে সেই চৰাইটো মাতে দে ৱেৰ অল ভেৰি ফ্ৰাইটেণ্ড বাট পুট অন ব্ৰেভ ফেচেছ সিহঁত সকলোৱে ভয় লাগিছিলে কিন্তু তথাপি সিহঁতৰ মুখত অলপ সাহসৰ
চিন দেখা পোৱা গৈছিলে আৰু সিহঁতে সাহস লৈ পিনে সেই কামটোলৈ আগবাঢ়ি গৈছিলে মহেন হু হেড ৱাক এহেড অফ দ্য আদাৰ্ছ নটিছ এ ব্লেক শিপ ৰাইট ইন দ্য মিডল অফ দ্য ৰ'জ অফ ভেজিটেবলছ মহেন হু হেড ৱাক এহেড অফ দ্য আদাৰ্ছ মহেন যিটো সকলোতকৈ অকণমান আগত গৈছিলে নটিছ এ ব্লেক শিপ ৰাইট ইন দ্য মিডল অফ দ্য ৰ'জ অফ ভেজিটেবলছ এই যিখিনি ভেজিটেবলছ আছিলে শাক পাচলি আছিলে বাৰীখনত তাৰ মাজতে এটা ক'লাকৈ অলপ দম এটা দেখাইছিলে দম হৈ থকা কিবা বস্তু এটা দেখা পাইছিলে He thought it was a harmless pile of garbage. সি ভাবিছিলে যে এইখিনি গাৰ্বেজ হয় এই যিখিনি অলাগতিয়াল বস্তুবিলাক কোঁৰে চপাই মেলি লৈ পিনি গোট মাৰি লৈ পিনি থৈ দিয়ে বাৰীৰ মাজত সেই তেনেকুৱা বুলি ভাবিছিলে গাৰ্বেজ বুলি ভাবিছিলে জাবৰ জোঁথৰ বুলি ভাবিছিলে বাট এজ দ্য বয়জ ষ্ট্ৰেটছ দেয়াৰ হেণ্ডছ টু পিক দ্য ভেজিটেবলছ দ্য ব্লেক হিপ ছাডেনলি জাৰ্ক আপ আৰু যেতিয়াই সিহঁতে ল'ৰাবোৰে কি কৰিছিলে ষ্ট্ৰেটছ দেয়াৰ হেণ্ডছ টু পিক দ্য ভেজিটেবল শাক পাচলিবোৰ তুলিবলৈ আৰম্ভ কৰিছিলে ছিঙিবলৈ আৰম্ভ কৰিছিলে দ্য ব্লেক হিপ ছাডেনলি জাৰ্ক আপ ব্লেক হিপটো সেই যিটো ক'লা দম এটা দেখা পাইছিলে সেই দমটো যেন উঠি লৈ পিনি জঁপিয়াই লৈ পিনি অলপ আগবাঢ়ি আহিব দিছে টু দ্য আটাৰ হৰৰ ইট ডাছ টুৱাৰ্ডছ দেম এট গ্ৰেট স্পীড আৰু ক্ৰমান্বয়ে সিহঁতৰ ফাললৈ আহি থাকিবলৈ আৰম্ভ কৰিলে মুভ হ'বলৈ ধৰিলে লৰচৰ হ'বলৈ ধৰিলে সিহঁতৰ ফালে খোজকাঢ়ি আহিব ধৰিলে ইট ৱাজ নান আদাৰ দেন শান্তিৰাম এয়া কোনো নাছিল শান্তিৰামেই আছিল হু হেড বিন চিটিং লাইক এ ব্লেক হিপ ৰেপ ইন এ ব্লেক ব্লেংকেট ৱেইটিং ফৰ চাছ উৰুকা এডভেঞ্চাৰ্ছ আৰু সেইজন বেলেগ কোনো নাছিল শান্তিৰামে আছিলে যিজনে এখন ক'লা ব্লেংকেট গাত সম্পূৰ্ণৰূপে মেৰিয়াই লৈ পিনি সেই তাত তাৰ বাগিচাখনৰ শাক পাচলি যিখন বাগিচা সেই তাৰ মাজতে সি বহি আছিলে ৱেইটিং ফৰ চাছ উৰুকা এডভেঞ্চাৰ্ছ আৰু তেনেকৈ চুৰ কৰিবলৈ কোনোবা আহিব বুলি গম পাইছিলে মাঘৰ বিহুত গতিকে সি তেনেকুৱা ধৰিবৰ বাবে সি তাতে ক'লা ব্লেংকেট এখন মেৰিয়াই লৈ পিনি আছিলে অ' মাই গুড লৰ্ড ইটছ এ ঘোষ্ট ৰান মহেন স্ক্ৰীমড মহেনে চিঞৰিবলৈ ধৰিলে যে ভগৱান যে এইটোতো ভূত হয় দৌৰ তেনেকৈ বুলি বন্ধুবোৰক চিঞৰিলে দে অল ডেষ্ট পাষ্ট দ্য অপেন নঙলা এণ্ড দেন টু দ্য ৰোড সিহঁতে লগে লগে হেৰি কৰিলে নঙলাকেইডাল পাৰ হৈ লৈ পিনি ৰাস্তা পালেগৈ দ্য বয়জ ৰেন ফ্ৰেণ্টিকেলি লাইক এণ্টেলপছ এণ্ড মেড গুড দেয়াৰ এস্কেপছ আৰু সিহঁতে খুব দৌৰি পিনি নিজকে বচালে আৰু চুন দে ৱেৰ আউট অফ দ্য ৰিচ অফ দ্য আৰ্মি মেন তাৰপিছত সিহঁতে আৰ্মি মেনৰ পৰা নাই আৰু ধৰিব নাপায় এতিয়া সম্পূৰ্ণ দূৰ হৈ গ'ল ফাইনেলি ৰিগেইনিং হিজ ব্ৰেথ মহেন এক্সপ্লেইন আৰু অৱশেষত যেতিয়া তাৰ ব্ৰেথটো উশাহটো অলপ আহিলে দৌৰি গ'ল পিনি অকণমান ভাগৰি লৈ পিনি ফোপাই লৈ পিনি কি কৈছে মহেন এক্সপ্লেইন কৈছে কি বুলি কৈছে থেংক গড উই অৰ আল লাইফ যে ধন্যবাদ ভগৱান আমি যে সকলো বাচিলোঁ তেনেকৈ বুলি সি ভগৱানক ধন্যবাদ জনাইছে বাট কেন উই নট থিংক অফ আদাৰ টাইপছ অফ এডভেঞ্চাৰ্ছ কিন্তু আমি আন কিবা এটা বেলেগ ধৰণৰ কিবা দুঃসাহসিকতাৰ কাম এতিয়া ভাবিব নোৱাৰোঁ জানো তেনেকৈ বুলি কৈছে গতিকে এই ভিডিঅ'টো ইমানেই আছিলে ইয়াৰ পিছৰ ভিডিঅ'টো আমি ইয়াৰ প্ৰশ্ন উত্তৰখিনি আলোচনা কৰিম আজিলৈ ইমানেই ধন্যবাদ